আগিয়ানে বহুত দিনৰ মূৰত আপোনালোকক মই ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু বহুত দিন যদিও ভিডিঅ' দিব পৰা নাই, প্ৰায় 4-5 মাহেই হৈ গ'ল ভিডিঅ' দিব পৰা নাইকিয়াত নেকি, কিয়নো কৰোণা আৰু আমাৰ গাঁৱতো যিহেতু কণ্টেইনমেণ্ট জ'ন হৈ গৈছিলে, তাৰ বাবে ভিডিঅ' দিব পৰা নাইকিয়া বা ওলাই যাব পৰা নাইকিয়া তেনেকৈ। আৰু যিহেতু অকলে গৈ ভিডিঅ' বনাব ইমান এটা সম্ভৱ নহয়, গতিকে লগত এজনক লৈ যাওঁ, আপোনালোকে জানেই মোৰ লগত সুমন যায়, গতিকে তাৰো কিবা গান এটাৰ কাম চলি আছিলে কাৰণে সিও যাব পৰা নাছিলে, গতিকে এতিয়া তাকে বোলো ভাবিছোঁ দিম লাহে লাহে বোলো তেনেকৈ। আৰু আজি আহিছিলোঁ মানে আমাৰ আইতাহঁতৰ ঘৰত আহিছোঁ, তাত মানে মই আমাৰ পথাৰতে এটা পুখুৰী এটা লৈছোঁ, ফিচাৰী এটা, গতিকে তাতে মানে অলপ কাম আছিলে, মানে যিহেতু এতিয়া বৰষুণ দি আছে, বৰষুণৰ কাৰণে গোটেই পুখুৰীটো মানে পানী ভৰ্তি হৈ যোৱাৰ ফলত মানে পানীখিনি ওলাই গ'লে যিহেতু মাছখিনি ওলাই যাব। এতিয়া বৰ্তমান মাছ দিয়া হৈছে প্ৰায় 30 কেজিমান পোনা দিয়া হৈছে, পোনা আৰু অলপ ডাঙৰ ডাঙৰ চাইজৰ মাছ দিয়া হৈছে, গতিকে তাকে আজি দেউতা আৰু মহা মিলি পেলাই গোটেই ৰাউণ্ডটো বোলো হেপাক ইয়াৰ আপোনালোকৰ নেট মাৰি দিওঁ যাতে পানীটো ওলাই গ'লেও মাছটো ওলাই নাযায় ইয়াৰ। আৰু ইয়াত দেখিছে এখন পথাৰ, সেইটো পুখুৰীটো, আৰু তাৰ কাষতে আকৌ আৰু এটা পুখুৰী আছে, গতিকে এইটো পুখুৰীটো তেনেকৈ লৈছোঁ চাওঁ। আৰু আপোনালোকক জনাওঁ যে যিসকলে মাছৰ বিষয়ে বা ফিচাৰীৰ বিষয়ে জানে যে ভালকৈ কি দানা কেনেকৈ কি কি খুৱাব লাগিব অলপ মোক জনাবচোন প্লিজ। গতিকে যিসকলে মাছৰ বিষয়ে জ্ঞাত বা কি কি খুৱাব লাগে, এটা ফিচাৰীত পুহিলে কিমান কেনেকৈ কি কি দানা খুৱাব লাগে, বা জৈৱিকেই হওক বা ৰাসায়নিক এইবিলাক কি কি খুৱাব লাগে, আপোনালোকে প্লিজ মোক কমেণ্টত জনাই দিবচোন, যাতে মই তেনেকৈ অকণমান যিহেতু এইবাৰ প্ৰথমবাৰ কৰিছোঁ তেনেকৈ, মই আৰু আমাৰ মহামিলি তেনেকৈ মানে পুখুৰীটো যিহেতু পৰি আছে তেনেকৈ বহুত দিনৰ পৰা, গতিকে বোলো ভাবিছোঁ তাকে মাছখিনি মাছ দি পেলাই চাওঁ কেনেকুৱা কি হয়, গতিকে বোলে যিখিনি জানে মোক জনাব কমেণ্টত। আৰু এইফালে দেখিছে পানী হৈ পেলাই পূৰা ফুল হৈ পেলাই এইফালে বাগৰিয়ে যাবলৈ লৈছে, এইফালে এতিয়া সেইদিনাখন আকৌ নতুনকৈ মাছ দিয়া হৈছে, আকৌ কালি মাছ দিয়া হৈছে আৰু পানীখিনি চাফা কৰা হৈছে, গতিকে পোৱালি সিয়া মাছ ধৰি আছে, জাল এটা বনাই লৈ পেলাই মাছ ধৰি আছে, পোনা মাছ আছে বোলে ইয়াতে, পোনা মাছ ধৰিব মানে কি মোৱা মাছ ধৰিব। আৰু আপোনালোকক বহুত দিন যিহেতু মই ভিডিঅ' দিয়া নাইকিয়া, ক'লোকো তেনেকৈ ওলাই যাব পৰা নাইকিয়া, আৰু অকলে যিহেতু ওলাই যাবলৈ মানে ধৰি লওক এটা হাতে অকলে ক'লে যাব, অকলে অকলেতো তেনেকৈ যাবলৈ দিগদাৰ হয় ওচৰতো তেনেকুৱা, গতিকে লগত এজন গ'লে ধৰি লওক এজনে চলাই গ'লে এজনে ভিডিঅ' কৰি যাবলৈ ভাল হয়, গতিকে তেনেকৈ। এতিয়া সুমনেও আপোনালোকক গান এটা তাৰ মানে গান, সি যিহেতু গান গায় আপোনালোকে জানি চাগে কৈছোঁ মই, গতিকে সি গানৰ মানে এটা কাম চলি আছিলে, গান এটা ৰিলিজ দিলে বাৰু, গতিকে অকণ কাম বন বোলে আছে তেনেকৈ, কাম বন শেষ হ'লে আকৌ তেনেকৈ ওলাই যাবলৈ চেষ্টা কৰিম, আগৰ নিচিনা তেনেকৈ ভিডিঅ' দিবলৈ ট্ৰাই কৰিম, যিহেতু বহুত দিন এদিন দুদিন নহ'ব, প্ৰায় 5 মাহে হ'বহি হ'ল, লাষ্ট ফেব্ৰুৱাৰীতে দিছিলোঁ মই মেছেজ, গতিকে যদি পাৰোঁ তেতিয়া দিম আৰু এইকেইদিন তেনেকৈ দিবলৈ চেষ্টা কৰিম বাৰু ওলাই গ'লে। আৰু ঘৰৰ পৰা তেনেকৈনো কি ভিডিঅ' দিম, কোনো তেনেকৈ ওলাই যাব পৰা নাইকিয়া, গতিকে চাব আৰু আপোনালোকে চাগে মোক পাহৰিয়ে গ'ল, গতিকে চাই থাকিব আৰু ভিডিঅ'টো, যিসকলে আগত যিসকলে চাইছিলে তেখেতসকলে বাৰু মন আছে যি চাব, আৰু প্লিজ কমেণ্টত জনাব যে কেনেকুৱা কি কি কৰিব লাগে, মাছৰ কি কি খুৱাব লাগে, গতিকে এতিয়া দি আছে, নেট দি আছে, এইফালে নেট দি আছে দেউতা আৰু মোহাই মেলি পেলাই, আৰু এখন আছে মানে আমাৰ আইতাহঁতৰ পথাৰ হয়, পথাৰ সোমাওঁতেই এখন পায়, গতিকে মই অলপমান লাগি কৰি দিওঁগৈ, তাৰপৰা আপোনালোকক লগ পাই আছোঁ। আকাশটো চাওক আৰু তাতকৈ মেইন আপোনালোকে আকাশখন চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ, চাওকচোন একদম এটা ধুনীয়া প্ৰাকৃতিক দৃশ্য, মানে মাজত গছ, ইফালে একদম আকাশখন নীলা বগা ডাৱৰ একদম, আৰু ইফালে সেউজীয়া সেউজীয়া গোটেইখন কি সুন্দৰ লাগিছে চাওকচোন। আৰু পুখুৰীত এতিয়া মানে দানা দিয়া হৈছে, গতিকে মাছবিলাকে খাই আছে, ই আপোনালোকে দেখিছে টিপটিপাই আছে, দানা মাছে খাই আছে পুখুৰীটো, পাৰ খহি গৈছেগে পুখুৰীটো, চাৰিওপাশটো চাই লওকচোন বাৰু, এফালেদি আমি আহিব লাগে এইটো ৰাস্তা দি, আৰু ওপৰত বহুত বান্দৰ আছে, সেইটো হৈছে পুখুৰীটো, আৰু এতিয়া নেট বান্ধি দিলে আমাকে। Thank you.
কৰি হৈ গ'ল, এতিয়া ঘৰলৈ যাওঁ। আৰু আপোনালোকে যি জানে মোক প্লিজ কমেণ্টত জনাব কি এনেকুৱা কি কি দানা খুৱাব লাগে মাছক। আৰু নহয় আপোনালোকৰ কোনো নতুনকৈ আগৰ দৰে ভিডিঅ' দিবলৈ চেষ্টা কৰি যাম, গতিকে এতিয়া আমি যাওঁগৈ। আৰু প্লিজ নতুনকৈ আহিলে ছাবস্ক্ৰাইবটো কৰি দিব, যিহেতু বহুত দিন ভিডিঅ' দিয়া নাইকিয়া, গতিকে চব যাবলৈ ৰখি আছে, গতিকে যাওঁগৈ। গতিকে আজিলৈ ইমানেই, বাই বাই।